CAG-ৰ ৰিপৰ্টক লৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰক আক্ৰমণ কৰিছে কংগ্ৰেছে আক্ৰমণৰ লক্ষ্য কৰি লৈছে কংগ্ৰেছ নেতা ভৰত চন্দ্ৰ নৰহে সংবাদমেল যোগে ৰাজীৱ ভৱনত এক সংবাদমেল পাতি চৰকাৰক কঠোৰ ভাষাৰে সমালোচনা কৰে ৰাজ্য চৰকাৰে বাজেটক ভুল পথেৰে ব্যৱহাৰ কৰাৰো অভিযোগ আনিছে 2021-22 বৰ্ষত অসমত বানপানীৰ সময়ত এছ ডি আৰ এফত 768 কোটি জমা আছিল যদিও সেই টকা ৰাইজৰ বাবে চৰকাৰে খৰচ নকৰিলে বুলি কৈছে কেগে ৰাজ্য চৰকাৰে 2021-22 বৰ্ষত 99,918 কোটি ঋণ লৈছিল আজিৰ তাৰিখলৈ ৰাজ্য চৰকাৰে 1,35,000 কোটি ঋণ লৈছে আৰু ইয়াকে লৈ সংবাদমেলৰ আয়োজন কৰিছে ভৰত নৰহে কেগে কৈছে যে এই বাজেটটো মানে অবাস্তৱ মানে আনৰিয়েলিষ্টিক আৰু অভাৰ এষ্টিমেটেড কেৱল ধাৰণা অনুমানৰ ওপৰত ভিত্তি কৰি এই বাজেটটো বনোৱা হৈছে আৰু ভৱিষ্যতে চৰকাৰে যাতে এনেকৈ নবনায় ভৱিষ্যতে চৰকাৰে যাতে এটা বাস্তৱিক যাতে ৰিয়েলিষ্টিক বাজেট যাতে বনায় তাৰ কাৰণে ইয়াত মানে চৰকাৰক আৱৰণ মানি ওলাইছে এই গোটেইবিলাকত মানে বহুত ডিফাৰেঞ্চ আছে মানে ডিফাৰেঞ্চ পোৱা গৈছে যিমান ৰাজহ প্ৰাপ্তি পাম বুলি ভাবিছিলে সিমান ৰাজহ প্ৰাপ্তি পোৱা নাই যিমান এক্সপেণ্ডিচাৰ হ'ব বুলি কৈছিলে ইমান এক্সপেণ্ডিচাৰ হোৱা নাই মানে 28,000 কোটি টকাৰ মানে ডিফাৰেঞ্চ আছে পাৰ্চেণ্টেজ হিচাপে 21% ৰেভিনিউ এক্সপেণ্ডিচাৰ খৰচ হোৱা প্ৰায় 6,000 কোটি টকা কেপিটেল এক্সপেণ্ডিচাৰ দেখুৱাইছে 100-200 কোটি টকা আপুনি খেলি মেলি হ'ব পাৰে বা খুব বেছি 1,000 কোটি টকাও আপুনি মিছ কেলকুলেশ্যন হ'ব পাৰে 600 কৰোৰ ৰেভিনিউ এক্সপেণ্ডিচাৰ এইবিলাক কেপিটেলৰ কেপিটেললৈ কিয় লৈ গৈছে যে চৰকাৰে এইটো দেখুৱাব বিচাৰে যে আমি কেপিটেল এক্সপেণ্ডিচাৰত মানে বহুত পইচা ৰাখিছোঁ যে বাজেটত ৰাখিছোঁ যে চৰকাৰৰ কাৰণে আমি কাম কৰিম দলং বনাম ৰাস্তা বনাম গৃহ বনাম এনেকৈ যিটো এটা মিছ ক্লাছিফিকেশ্যন মিছপ্লেচ কৰিছে আৰু এছ ডি আৰ এফত প্ৰায় 700-800 কোটি যিটো এছ ডি আৰ এফত পইচা মানে জমা আছে পইচা পৰি আছে যিটোতো কেগে এইটো মানে সমালোচনা কৰিছে যদি আপোনালোকে টাইম মতে খৰচ কৰিব লাগিছিলে যদি খৰচ কৰিব নোৱাৰে এছ ডি আৰ এফ গাইডলাইনছত আছে যে এই পইচাবিলাক ক'ৰবাত ইনভেষ্ট কৰিব লাগে ক'ত ক'ত ইনভেষ্ট কৰিব পাৰে এটা লিষ্ট আছে এছ ডি আৰ এফৰ গাইডলাইনছত তাত আপোনালোকে কি ইনভেষ্ট নকৰিলে পইচাটো কিয় এনেকৈ এনেই থৈছে আৰু আপোনালোকে পইচাটো থৈছে থৈছে যে আমাক যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্টক যিটো আফিডেভিট ইণ্টাৰেষ্ট দিব লাগে এইটো আপোনালোকে পে'মেণ্ট কৰা নাই যিটো ৰাষ্ট্ৰীয় পেঞ্চন যিটো প্ৰণালী তাত গভৰ্ণমেণ্টে যিটো পইচা জমা দিব লাগে তাতো শ্বৰ্টকৈ পইচা জমা দিছে অলমষ্ট প্ৰায় 300 কোটিমান পইচা শ্বৰ্টকৈ জমা দিছে ৰেভিনিউ ডেফিচিটটো ভুলকৈ দেখুৱাইছে ফিস্কেল ডেফিচিট ভুলকৈ দেখুৱাইছে এতিয়া 21-22 99,000 কোটি আছিলে এতিয়াতো অলমষ্ট মানে 22-23 ল'লে 23-24 লোৱাই নাই ল'ব 1,32,000 কোটি টকা হৈছে যদি 22-23 যদি লোনৰ পাৰ্চেণ্টেজত যদি যোগ দিয়ে তেতিয়াহ'লে 23% বাঢ়ি পেলাই মোৰ মতে 26% হ'ব যদি 26% হয় আৰু মাত্ৰ 2.8% বাকী আছে মানে যিটো লিমিটটো পাবলৈ বা ক্ৰছ কৰিবৰ কাৰণে অলমষ্ট মানে লিমিটটোৰ ওচৰাওচৰ হৈছে বৰ্ডাৰ লাইন হৈছে ঠিক তেনেকৈ যিটো ইণ্টাৰেষ্ট যিটো পে'মেণ্ট ইণ্টাৰেষ্ট পে'মেণ্টটো যে ৰেভিনিউ ৰিচিভৰ এগেইনষ্ট মাত্ৰ 10% হ'ব লাগে এতিয়া গভৰ্ণমেণ্টে 7.6% অলৰেডি পে'মেণ্ট কৰি আছে